অভিযোগে লগ্নেৰা হৈছে সন্দীপ কুমাৰ কানুৰ। মাতৃকন্যাক দলবদ্ধ ধৰ্ষণ কৰা গোচৰ গাব দিয়া, বাইক চুৰিৰ গোচৰ ৰুজু কৰিবলৈ ধন দাবী কৰাৰ পাছত ভুক্তভোগীৰ পৰা দাবী কৰা ধন নাপায়, মাটিৰ দালালক ৰক্ষণাবেক্ষণ দি আন এক বিতৰ্কত সোমাই পৰিছে সাতগাঁও থানাৰ অ'চি সন্দীপ কুমাৰ কানু। বদিউজ্জামাল মিৰ্ধা আৰু হেমন্ত কুমাৰ ৰাভা নামৰ দুই ভুক্তভোগীৰ অভিযোগৰ পাছত পূব গুৱাহাটী ডিচিপিৰ জেৰাৰো মুখামুখি অ'চি সন্দীপ কুমাৰ কানু। কিন্তু একাধিক অভিযোগ আৰু মাৰাথন জেৰাৰ পাছতো ৰহস্যজনক কাৰণত চকী হিলা নাই অ'চি সন্দীপ কুমাৰ কানুৰ। এইবাৰ সন্দীপ কুমাৰ কানুৰ বিৰুদ্ধে গোচৰ নিষ্পত্তিৰ বাবে 1,00,000 টকা দাবী কৰাৰ অভিযোগ ভুক্তভোগী দম্পতীৰ। আমসিং জোৰাবাটত এইজন ওম প্ৰকাশ মাঝিৰ নামত থকা এবিঘা ভূমি গোপাল ছেত্ৰী আৰু কেশৱ মুৰাৰী নামৰ লোক দুজনে দখল কৰাৰ চেষ্টাক লৈ সূত্ৰপাত হৈছিল বিতৰ্কৰ। গোপাল ছেত্ৰী আৰু কেশৱ মুৰাৰীয়ে দখল কৰা এবিঘা মাটি ওম প্ৰকাশ মাঝিক চমজাই দিবলৈ সোণাপুৰ ৰাজচক্ৰ বিষয়া আৰু সাতগাঁও আৰক্ষীক নিৰ্দেশ দিছিল কামৰূপ মহানগৰ জিলাৰ 1 নম্বৰ মুনচিফ আদালতে। কিন্তু আদালতৰ নিৰ্দেশৰ পাছতো মাটিখিনি চমজাই দিয়াৰ বিনিময়ত 1,00,000 টকা দাবী কৰাৰ অভিযোগ পত্নীৰ লগতে ওম প্ৰকাশ মাঝিৰ। অৰ্ডাৰ মতে তেওঁলোকে আমাক গৈ মাটিখিনি সোমোৱাই দিবগৈ লাগে, ৰায়ত থাকিব আৰু আমি। কিন্তু এজাহাৰ দিয়াৰ পিছত সন্দীপ কানুৱে কৈছিল যে আপুনি 1,00,000 টকা মোক দিব, তাৰপিছত মই কামখিনি কৰি দিম। পইচাখিনি নিদিয়াৰ কাৰণেই তেওঁলোকে আমাক মাটিখিনি উদ্ধাৰ কৰাৰ কাৰ্যত বাধা দি আছে। 1,00,000 টকা নিদিয়াৰ পাছতো বাধ্য হৈ ওম প্ৰকাশ মাঝিক মাটি চমজাই দিবলৈ দলে বলে আমসিং জোৰাবাটত উপস্থিত হৈছিল সাতগাঁও থানাৰ অ'চি সন্দীপ কুমাৰ কানু। কিন্তু ভূমি চমজাই দিয়াৰ পূৰ্বে আৰক্ষীৰ সন্মুখতেই গোপাল ছেত্ৰী আৰু কেশৱ মুৰাৰীয়ে প্ৰহাৰ কৰাৰ অভিযোগ মাঝি দম্পতীৰ। দাবী কৰা 1,00,000 টকা নিদিয়াৰ বাবে সাতগাঁও থানাৰ অ'চি সন্দীপ কুমাৰ কানুৱে প্ৰহাৰ কৰিবলৈ সাহস পোৱাৰ অভিযোগ ভুক্তভোগীৰ। ওম প্ৰকাশ মাঝিক গোপাল ছেত্ৰী আৰু মাটিৰ মাফিয়া কেশৱ মুৰাৰীয়ে ৰদেৰে মাৰি হাতখন ভাঙি দিলে। হয়, আৰক্ষী সন্মুখতে আছিলে, তেওঁলোকে নীৰৱ দৰ্শকৰ দৰে চাই থাকিলে। কিন্তু পইচা খাই পুলিচে কোনো মাত নিদিলে। মাৰিবলৈ যেতিয়া গোপাল ছেত্ৰীয়ে খেদি গৈছিলে, মই তেওঁক বচাবলৈ যাওঁতে গোপাল ছেত্ৰীয়ে মোক ঠেলা মাৰি পেলাই দিছে আৰু কাপোৰখন মোৰ ফালি দিছে। মাটিৰ মাফিয়া কেশৱ মুৰাৰীয়ে হাতত এখন কটাৰি দিছিলে, মোৰ মাথাত আঘাত কৰিছে। কেশৱ মুৰাৰীয়ে ঘনীয়েকে মোৰ মুখত মাৰিছে। এইবিলাক দেখিও পুলিচে কোনো একশ্যন নল'লে। বাইক চুৰিৰ গোচৰ ৰুজু কৰিবলৈ ভুক্তভোগীৰ পৰা ধন দাবীৰ অভিযোগত মাৰাথন জেৰা কৰাৰ দৰে এইবাৰো সাতগাঁও থানাৰ অ'চি সন্দীপ কুমাৰ কানুক জেৰা কৰাৰ অনুৰোধ পত্নীৰ লগতে ওম প্ৰকাশ মাঝিৰ। আৰক্ষী প্ৰশাসন ব্যৰ্থ হৈছে বুলি মই ভাবোঁ। মুখ্যমন্ত্ৰী ছাৰক এইটোৱে আহ্বান জনাইছোঁ যে তেওঁ এই মাটিৰ মাফিয়াসকলক এৰেষ্ট কৰি আৰু এই মাটিৰ মাফিয়াৰ পৰা মোৰ মাটিখিনি যাতে উদ্ধাৰ কৰি দিয়ে। প্ৰশ্ন হয়, আদালতৰ নিৰ্দেশত ভূমি চমজাই দিবলৈ গৰাকীক 1,00,000 টকা দাবী কৰি অভিযোগৰ অভিলেখ গঢ়া অ'চি সন্দীপ কুমাৰ কানুৰ বিৰুদ্ধে হ'বনে বিভাগীয় তদন্ত? নুনমাটিৰ পৰা অজয় বৰ্মন, নিউজ 18 অসম নৰ্থ ইষ্ট।